পার্থ বৰা প্ৰিয় দৰ্শক, আজি গৌৰৱ গগৈ কংগ্ৰেছৰ সাংসদ, যোৰহাটৰ সাংসদ গৌৰৱ গগৈ কংগ্ৰেছৰ লোকসভাত বিৰোধী দলৰ দলপতি, কংগ্ৰেছৰ লোকসভাত দল উপদলপতি গৌৰৱ গগৈ আজি চৰকাৰক সমালোচনা কৰা পৰিলক্ষিত হ'ল। তেওঁ আজি অসমলৈ আহিছিল আৰু তেওঁক অসমত গুৱাহাটীত ৰাজীৱ ভৱনত তেওঁক সম্বৰ্ণনা জনোৱা হৈছিলে আৰু সম্বৰ্ণনা জনোৱাৰ পিছত তেওঁ যিখন সংবাদমেল সম্বোধন কৰিছিল সেই সংবাদমেলখনত সক্ৰিয় ৰূপত দেখা পোৱা গ'ল গৌৰৱ গগৈক। বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি অসমৰ চৰকাৰৰ কাৰ্যকলাপত তীব্ৰ সমালোচনা কৰা পৰিলক্ষিত হ'ল গৌৰৱ গগৈয়ে। তাৰে কেইটামান মন্তব্য, গৌৰৱ গগৈৰ কেইটামান মন্তব্যই স্বাভাৱিকতে শিৰোনাম দখল কৰিছে সংবাদ মাধ্যমৰ। তেওঁ বহুকেইটা মন্তব্য কৰিছে। প্ৰথমতে আহোঁ তেওঁৰ এক গুৰুত্বপূৰ্ণ মন্তব্যলৈ। যিটো মন্তব্য তেওঁ কৰিছে, কংগ্ৰেছলৈ আহিব বিচৰা লোকসকলৰ সন্দৰ্ভত অতি সম্প্ৰতি বিজেপি ত্যাগ কৰি কংগ্ৰেছলৈ একাংশ নেতা অহাৰ চিন্তা চৰ্চা চলি আছে বা সেই বাতৰিয়ে শিৰোনাম দখল কৰিছে বা কংগ্ৰেছেও মুকলিকৈ দাবী কৰিছে অহা আগষ্টৰ 9 তাৰিখে বিজেপিৰ বহু নেতা কংগ্ৰেছলৈ আহিব, বিজেপিৰ বহু জ্যেষ্ঠ নেতা কংগ্ৰেছলৈ আহিব। যদিও বিজেপিয়ে এই যি বাতৰি, এই দাবী, কংগ্ৰেছৰ এই দাবী নস্যাৎ কৰিছে, কিন্তু বিজেপিৰ দুজন জিলা পৰ্যায়ৰ শীৰ্ষ নেতাই ইতিমধ্যে বিজেপি ত্যাগ কৰিছে। তেওঁলোকে কংগ্ৰেছত যোগদান কৰিব নে আন্দোলনত যোগদান কৰিব সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই। আৰু এগৰাকী বিধায়ক মৃণাল শইকীয়া, তেওঁও মুকলিকৈ বিজেপিৰ বিৰুদ্ধাচৰণ কৰা পৰিলক্ষিত হৈছে বা তেওঁ বা তেওঁৰ পুত্ৰই কংগ্ৰেছ বা আন ৰাজনৈতিক দলত যোগদান কৰাৰ বাতৰিয়ে শিৰোনাম দখল কৰিছে। কিন্তু গৌৰৱ গগৈয়ে এই যি দল বাগৰৰ কাৰ্য বা কংগ্ৰেছলৈ যিসকল আহিব বিচাৰিছে সেই পৰিঘটনাৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ বক্তব্য ৰাখিছে। তেওঁ কৈছে কংগ্ৰেছলৈ কোনোবা আহিব বিচাৰিলে যি জিলা পৰ্যায়ৰ বা ব্লক পৰ্যায়ৰ বা তাৰো তলৰ যিসকল কংগ্ৰেছৰ কৰ্মী আছে, নেতা আছে, তেওঁলোকৰ সৈতে কংগ্ৰেছৰ ৰাজ্যিক নেতৃত্বই কথা পাতি ল'ব লাগিব। তেওঁলোক যদি সন্মত হয় বা তেওঁলোকে যদি বিচাৰে কোনো কাৰোবাক কংগ্ৰেছত আদৰিবলৈ, তেতিয়াহে সেইজন ব্যক্তিক কংগ্ৰেছত আদৰা হ'ব। এটা গুৰুত্বপূৰ্ণ মন্তব্য গৌৰৱ গগৈৰ, যি মন্তব্যৰ যোগেদি তেওঁ স্থিতি কংগ্ৰেছৰ এক প্ৰকাৰ স্পষ্ট কৰি দিছে গৌৰৱ গগৈয়ে। কংগ্ৰেছ হাইকমাণ্ডে কি বিচাৰিছে এ পি চি চিৰ পৰা বা ৰাজ্যিক কংগ্ৰেছৰ পৰা, সেই কথা গৌৰৱ গগৈয়ে এক প্ৰকাৰে স্পষ্ট কৰি দিছে। অৰ্থাৎ জিলা পৰ্যায়ৰ নেতৃত্ব, ব্লক পৰ্যায়ৰ নেতৃত্বৰ সৈতে কথা বতৰা নপতাকৈ ৰাজ্যিক নেতৃত্বই কাকো আদৰণি জনাব নোৱাৰিব দলটোলৈ। দ্বিতীয়তে, কংগ্ৰেছৰ বেয়া সময়ত যিসকলে কংগ্ৰেছ ত্যাগ কৰিছিলে সেইসকলক পুনৰ কংগ্ৰেছত যোগদান কৰোৱাৰ ক্ষেত্ৰত সহমত পোষণ কৰা নাই, সহমতত নাই গৌৰৱ গগৈ। তেওঁ কৈছে যিসকলে কংগ্ৰেছ বেয়া দিনত এৰিছিলে আৰু নিজৰ ৰাজনৈতিক লাভালাভৰ কাৰণে আন দলত যোগদান কৰিছিল, তেওঁলোকে যদি কংগ্ৰেছলৈ ঘূৰি আহিব বিচাৰে তেতিয়া কিন্তু আপত্তিত থাকিব গৌৰৱ গগৈৰ। এই কথা কংগ্ৰেছৰ সাংসদগৰাকীয়ে, যোৰহাটৰ সাংসদগৰাকীয়ে স্পষ্ট কৰি দিছে। অৰ্থাৎ কংগ্ৰেছ এৰি যোৱাসকলে পুনৰ কংগ্ৰেছলৈ চাগৈ অহাত কিছু বাধাৰ সৃষ্টি হ'ব, কাৰণ এই বাৰ্তা যি হাইকমাণ্ডৰ এই বাৰ্তা আজি গৌৰৱ গগৈৰ যোগেদি অসম ৰাজ্যিক কংগ্ৰেছে লাভ কৰিলে। গতিকে তেনে পৰিস্থিতিত ৰাণা গোস্বামী আৰু আন আনসকলে, যিসকলে নিৰ্বাচনৰ ঠিক পূৰ্বেই কংগ্ৰেছ ত্যাগ কৰিছিল বা যোৰহাটত গৌৰৱ গগৈক পৰাজিত কৰাৰ লক্ষ্যৰে কংগ্ৰেছ ত্যাগ কৰিছিল, সেইসকলে পুনৰ কংগ্ৰেছত যদি আহিব বিচাৰে আহিব পাৰিবনে নাই সেই কথা লক্ষণীয় হ'ব। বিজেপিত তেওঁলোকে বিজেপিলৈ গমন কৰিছিল, বিজেপিত কি সা সুবিধা পাইছে বা বিজেপিত কেনেধৰণৰ তেওঁলোকৰ ৰাজনৈতিক উত্তৰণ ঘটিছে সেয়া অন্য বিষয়, কিন্তু পুনৰ তেওঁলোকক কংগ্ৰেছত আদৰণি জনোৱা হ'বনে নাই সেয়া কিন্তু এতিয়াও সেয়া ক'ব পৰা নাযায়। কিন্তু এক বাৰ্তা গৌৰৱ গগৈয়ে প্ৰেৰণ কৰিছে। বিশেষকৈ কংগ্ৰেছত যিসকলে যোগদান কৰিব বিচাৰিছে সেই তাৰ সন্দৰ্ভত গৌৰৱ গগৈয়ে সেই ধৰণৰ মন্তব্য, আৰু নাগৰিকত্ব সংশোধনী আইন সন্দৰ্ভতো গৌৰৱ গগৈ এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। ইয়াৰ প্ৰতিক্ৰিয়া চাগৈ অনাগত সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দিব। অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কালি এটা মন্তব্য কৰিছিল। তেওঁ কৈছিলে অসমত কাৰ অধীনত এপ্লিকেণ্ট বা আবেদনকাৰী মাত্ৰ 8 জন, অৰ্থাৎ 8 জন হিন্দু বাংলাদেশীয়ে কাৰ অধীনত নাগৰিকত্ব বিচাৰি আবেদন কৰিছে আৰু সাক্ষাৎকাৰ পৰ্যায়লৈ আবেদন নাগৰিকত্ব প্ৰাপ্তিৰ কাৰণে যি সাক্ষাৎকাৰ হয় সেই সাক্ষাৎকাৰ পৰ্যায়লৈ মাত্ৰ 2জনহে গৈছে। এই মন্তব্য মুখ্যমন্ত্ৰীৰ লগতে মুখ্যমন্ত্ৰীৰ আন আন কথাসমূহো কৈছে। তেওঁ কৈছে বাংলাদেশৰ পৰা হিন্দুসকলে কাৰ যোগেদি নহয় অন্যান্য যিসমূহ
অন্যান্য যিসমূহ উপায় আছে বা নিয়ম আছে সেই নিয়মৰ যোগেদি নাগৰিকত্ব গ্ৰহণ কৰাটো বেছিকৈ প্ৰিফাৰ কৰে ইত্যাদি ইত্যাদি মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ বক্তব্যত কৈছিল। কিন্তু মুখ্যমন্ত্ৰীৰ সেই বক্তব্যৰ প্ৰত্যুত্তৰ দি গৌৰৱ গগৈয়ে আজি মন্তব্য কৰিছে। তেওঁ কৈছে গৌৰৱ গগৈৰ এই মন্তব্যৰ যোগেদি তেওঁ সমগ্ৰ বিষয়টোত এই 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 দিশৰ পৰা আলোচনা কৰাৰ এক অৱকাশ দিছে। তেওঁ কৈছে কা ৰূপায়ণ কৰি বিজেপি শাসিত কেন্দ্ৰীয় চৰকাৰখনে প্ৰথম কথা অসম চুক্তি উলংঘা কৰিছে। অসম চুক্তিত ভিত্তিবৰ্ষ নিৰ্ধাৰণ কৰা আছিলে 21 মাৰ্চ 1971 চন। কাৰ যোগেদি অসমে এক নতুন ভিত্তিবৰ্ষ পালে 31 ডিচেম্বৰ 2014 চন। 31 ডিচেম্বৰ 2014ৰ পূৰ্বে যিসকল হিন্দু বাংলাদেশী অবৈধভাৱে বিনা নথিৰে ভাৰতবৰ্ষত প্ৰৱেশ কৰি অবৈধভাৱে ভাৰতবৰ্ষত বসবাস কৰিছে তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰা হ'ব। যদি অসমত 8জনেই তেনেধৰণৰ নাগৰিকত্ব পাবলগীয়া লোক আছে বা 8জনহে মাত্ৰ আবেদনকাৰী আছে, সেই 8জন বিদেশীৰ কাৰণে অসম চুক্তিক হত্যা কৰা হ'ল বুলি এক গুৰুত্বপূৰ্ণ মন্তব্য গৌৰৱ গগৈ আগবঢ়াইছে। ইয়াৰ প্ৰতিক্ৰিয়া অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অনাগত সময়ত কেনেকৈ দিয়ে সেয়া লক্ষণীয় হ'ব। তাৰ সমান্তৰালকৈ অৰুণোদয় স্কীমৰ কথাও কিন্তু গৌৰৱ গগৈ কোৱা পৰিলক্ষিত হ'ল। তেওঁ কৈছে যি সময়ত মূল্যবৃদ্ধি আকাশলংঘী মূল্যবৃদ্ধি পৰিলক্ষিত হৈছে, মূল্যবৃদ্ধিৰ পাকচক্ৰত সেই অৰুণোদয়ৰ 1200 টকা অৰ্থহীন। এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধাচৰণ কৰিব সমালোচনা কৰি গৌৰৱ গগৈৰ। গতিকে দেখা পোৱা গৈছে তেওঁ মূলতঃ আক্ৰমণৰ লক্ষ্য কৰি লৈছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক বা সামগ্ৰিকভাৱে অসম চৰকাৰখনত। ইয়াৰ পৰা এটা কথা প্ৰতীয়মান হয়, অনাগত সময়ত অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত গৌৰৱ গগৈক বেছিকৈ দেখা পোৱা যাব। 2014 চনৰ পৰা 2024 চনলৈ গৌৰৱ গগৈক সকলোৱে বা তেওঁ নিজকে গ্ৰুম কৰিছিল দিল্লীৰ নেতা হিচাপে। তেওঁ যিহেতু হিন্দী আৰু ইংৰাজী ভালকৈ ক'ব পাৰে আৰু অসমীয়া ভাষাটো তেওঁ তুলনামূলকভাৱে ভালকৈ ক'ব পৰা নাছিলে, কিন্তু অতি সম্প্ৰতি দেখা পোৱা গৈছে অসমৰ ৰাজনীতিটো তেওঁ সক্ৰিয়ভাৱে দেখা পোৱা গৈছে আৰু অসমৰ যিসমূহ স্থানীয় বিষয় নিৰ্বাচনত প্ৰাসংগিকতা লাভ কৰে বা নিৰ্বাচনৰ আগে পাছে প্ৰাসংগিকতা লাভ কৰে সেই বিষয়সমূহত তেওঁ মন্তব্য দিবলৈ আৰম্ভ কৰিছে। গতিকে ইয়াৰ অৰ্থ এইটোৱে অনাগত সময়ত তেওঁক অসমৰ ৰাজনীতিত আৰু সক্ৰিয়ভাৱে দেখা পোৱা যাব। তেওঁৰ চাকৰি ভূমিকা 2026 চনৰ নিৰ্বাচনত বৃদ্ধি হ'ব, হাইকমাণ্ডেও চাগে সেই ধৰণৰ চিন্তা চৰ্চা কৰিছে। তাৰ সমান্তৰালকৈ অসমৰ অৱস্থা দুখ লগা বুলি তেওঁ কৈছে। স্মাৰ্ট চিটি বিশেষকৈ ডিব্ৰুগড়ৰ পানীৰ তলত, যোৰহাটৰ আভিজাত্য পানীৰ তলত, গুৱাহাটীৰ কথা ক'বই নালাগে, সেই 3খন চহৰৰ উদ্ধৃতি দি তেওঁ অসম চৰকাৰক সমালোচনা কৰা পৰিলক্ষিত হ'ল। তাৰ সমান্তৰালকৈ তেওঁ পিতৃক স্মৰণ কৰিলে, প্ৰয়াত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক স্মৰণ কৰি ৰাহুল গান্ধীৰ সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে। তেওঁ ক'লে আজিৰ পৰা 10-12 বছৰৰ আগতেই তৰুণ গগৈয়ে, তেওঁৰ পিতৃয়ে, ৰাহুল গান্ধীয়ে এদিন দেশৰ প্ৰধানমন্ত্ৰী হ'ব সেই মন্তব্য কৰিছিলে। গৌৰৱ গগৈয়ে কৈছে, মই পুনৰ কৈছোঁ, গৌৰৱ গগৈয়ে কৈছে তেওঁৰ প্ৰয়াত পিতৃ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে 10 বছৰৰ পূৰ্বেই ৰাহুল গান্ধীয়ে এদিন দেশৰ প্ৰধানমন্ত্ৰী হ'ব বুলি কৈছিলে। তৰুণ গগৈ গান্ধী নেহৰু ফেমিলিৰ লয়েলিষ্ট, ঘনিষ্ঠ। যি সময়ত বিসম্বাদ হৈছিলে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিসম্বাদ কৰিছিল তৰুণ গগৈৰ বিৰুদ্ধে, মুখ্যমন্ত্ৰী হ'ব বিচাৰিছিল কংগ্ৰেছৰ পৰা, তেতিয়া 100% তেওঁক মুখ্যমন্ত্ৰী পতাৰ ক্ষেত্ৰত সমৰ্থন কেন্দ্ৰীয় বহু নেতৃত্বই আগবঢ়াইছিল। কিন্তু ৰাহুল গান্ধীৰ হস্তক্ষেপত তৰুণ গগৈয়ে মুখ্যমন্ত্ৰীৰ চকীখন বাহাল আছিলে বা হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী তেতিয়া বিসম্বাদ কৰাৰ পিছত মুখ্যমন্ত্ৰী হ'ব পৰা নাছিল। কালক্ৰমত তেওঁ বিজেপিলৈ গমন কৰিলে, এইখিনি কথা আমি সকলোৱে জানো। গতিকে নেহৰু গান্ধী ফেমিলিৰ এক প্ৰকাৰ লয়েলিষ্ট তৰুণ গগৈ, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, আৰু তৰুণ গগৈ আজি 10 বছৰ আগতেই ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'ব বুলি কৈছিল, সেই মন্তব্য আজি কৰিছে গৌৰৱ গগৈয়ে। তাৰ সমান্তৰালকৈ ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছৰ উত্থান হৈছে বুলি গৌৰৱ গগৈ ক'ব বিচাৰিছে আৰু কংগ্ৰেছৰ এই উত্থানৰ কাৰণে বহু ৰাজনৈতিক বতৰ বিজ্ঞানীৰ এতিয়া যাত্ৰা বা গন্তব্যস্থান ৰাজীৱ ভৱন হৈছে বুলিও গৌৰৱ গগৈ এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। অৰ্থাৎ তেওঁ ক'ব বিচাৰিছে ৰাজনৈতিক বতৰ বিজ্ঞানী অৰ্থাৎ যিসকলে উমান পায় অনাগত সময়ত কাৰ চৰকাৰ হ'ব, সেই উমান ৰাজনৈতিক ভৱিষ্যতৰ উমান পোৱা সকলে এতিয়া কংগ্ৰেছত যোগদান কৰিব বিচাৰিছে বুলি গৌৰৱ গগৈ ক'ব বিচাৰিছে। গতিকে এক পৰিৱেশৰ সৃষ্টি কৰিব বিচাৰিছে গৌৰৱ গগৈ বা অসম কংগ্ৰেছৰ নেতাসকলে, এক পৰিৱেশ যি পৰিৱেশত তেওঁলোকে পতিয়ন নিয়াব বিচাৰিছে ৰাইজক,
যে বহু বিজেপিৰ নেতাই কংগ্ৰেছমুখী হৈছে বা কংগ্ৰেছত যোগদান কৰিব বিচাৰিছে এতিয়া কিমান নেতাই কংগ্ৰেছত যোগদান কৰিব বিচাৰিছে সেয়া সময়ত গম পোৱা যাব কোনে যোগদান কৰিব সেয়া সময়ত গম পোৱা যাব কিন্তু দুজনে ইতিমধ্যে বিজেপিৰ জিলা পৰ্যায়ৰ নেতাই ইতিমধ্যে বিজেপি ত্যাগ কৰিছে একাধিক বিজেপিৰ নেতাই মুকলিকৈ বিজেপিৰ বিৰুদ্ধাচৰণ কৰিছে সেইখিনি কিন্তু ঘটিছে এতিয়া বিজেপিয়ে ক'ব খোজে সেই ঘটনাবোৰ অনুশাসনৰ বিষয়ে যদিহে কোনোবাই দলৰ অনুশাসন ভংগ কৰিছে তেওঁ শাস্তি পাব আৰু সেই শাস্তি দলৰ পৰা উলিয়াই দিয়া পৰ্যন্ত হ'ব পাৰে ইয়াৰ বিপৰীতে কংগ্ৰেছে ঘৰ বিভীষণৰ তালিকা প্ৰস্তুত কৰিছে 36-35 জন লোকৰ তেওঁলোকলৈ জাননী প্ৰেৰণ কৰা হৈছে দলৰ পৰা তেওঁলোকক কিয় উলিয়াই দিয়া নহয় সেই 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 উলিয়াই দিয়া নহ'ব তাৰ উত্তৰ বিচাৰি জাননী প্ৰেৰণ কৰা হৈছে বহু বিধায়ক কংগ্ৰেছৰ আছে যিবোৰ বিধায়কে মুকলিকৈ বিজেপিক সমৰ্থন কৰিছে উদাহৰণস্বৰূপে কমলাক্ষ দেৱপ্ৰকাশ্য তেওঁ কংগ্ৰেছৰ বিধায়ক কিন্তু মুকলিকৈ বিজেপিক সমৰ্থন কৰে গতিকে এনেবোৰ ঘটনা ঘটিছে গতিকে এনেবোৰ বিধায়কক কংগ্ৰেছৰ পৰা কেনেকৈ আঁতৰাব পাৰি বা কংগ্ৰেছৰ লগত ৰাখিব লাগে সেই সন্দৰ্ভত চিন্তা চৰ্চা স্বাভাৱিকতে কংগ্ৰেছৰ ভিতৰৰ চৰাত চলিছে তাৰ সমান্তৰালকৈ অসমৰ ইনচাৰ্জ কেন্দ্ৰীয় নেতৃত্বৰ কংগ্ৰেছৰ জিতেন্দ্ৰ সিং অসমত আছে উপনিৰ্বাচন 5টা সমষ্টিত অসমৰ সেই উপনিৰ্বাচনৰ কুচকাৱাজ চলি আছে উপনিৰ্বাচনত কংগ্ৰেছৰ ৰণকৌশল কেনেকুৱা হ'ব তাৰ সেই সন্দৰ্ভতো কুচকাৱাজ চলি আছে কিন্তু কংগ্ৰেছে এটা কথা স্পষ্ট কৰি দিছে অহা যি 5টা সমষ্টিৰ উপনিৰ্বাচন যি উপনিৰ্বাচন অনুষ্ঠিত হ'ব কাৰণ সেই 5টা সমষ্টিৰ বিধায়কসকলে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈ জয়ী হৈছিলে যাৰ ফলশ্ৰুতিত তেওঁলোকে বিধায়ক পদটো এৰিবলগীয়া হ'ল বিধায়ক পদটো এৰাৰ কাৰণে উপনিৰ্বাচনত কংগ্ৰেছে এককভাৱে অৱতীৰ্ণ হ'ব ইণ্ডিয়া এলায়েন্সৰ বেনাৰত তেওঁলোক একত অৱতীৰ্ণ নহয় ইয়াৰ বিপৰীতে 5খন আসনৰ 3খনত বিজেপিৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব এখনত অগপয় বঙাইগাঁও আৰু এখনত UPPL চিডলি সমষ্টিত UPPL আগবঢ়াব গতিকে এই ধৰণেৰে আজি সক্ৰিয় ৰূপত গৌৰৱ গগৈক দেখা পোৱা গ'ল গুৱাহাটীত ৰাজীৱ ভৱনত বিভিন্ন প্ৰশ্নৰ তেওঁ উত্তৰ দিলে আৰু বৰ্তমানৰ চৰকাৰখনক এটা পৰ্যায়লৈ তেওঁ থকা সৰকা কৰাও পৰিলক্ষিত হ'ল এটা কথা নিশ্চিত অসমৰ ৰাজনীতিত সক্ৰিয় ৰূপত আত্মপ্ৰকাশ কৰিছে গৌৰৱ গগৈয়ে ইয়াৰ কি ইংগিত বহন কৰিছে সেয়া সময়ত গম পোৱা যাব এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ গৌৰৱ গগৈ আজি শিৰোনাম দখল কৰিছে আপোনালোকৰ মন্তব্য কি অনাগত সময়ত গৌৰৱ গগৈৰ অসমৰ প্ৰেক্ষাপটত সক্ৰিয়তা বাঢ়িব বা ভূমিকা বৃদ্ধি হ'ব বুলি আপোনালোকে ভাবে নেকি যদি ভাবে মন্তব্য কৰক বা আমাৰ এই বিশ্লেষণ কেনে পালে জনাওক বিশ্লেষণ সম্বন্ধীয় কিবা যদি প্ৰত্যুত্তৰ দিব বিচাৰে প্ৰত্যুত্তৰ দিয়ক আমাৰ সৈতে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হওক মন্তব্য কৰক আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি দেশ বিশ্ব ৰাজ্যৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট